পাৰিছো লঙ্কাপতি রাবণক শির কাটি পেলাবলৈ চেষ্টা কৰিছিল আৰু যিমানে লঙ্কাপতি ৰাৱণৰ নতুন শিৰৰ সৃষ্টি হৈছিল তেতিয়া বিভীষণে ৰামক সোঁৱৰাই দিয়ে যে ৰাৱণে জগৰ দ্বাৰা নিজৰ প্ৰাণ নাভিক স্থিৰ কৰি থৈছিল তেতিয়াই ৰামচন্দ্ৰই নিজ ভাষ্যা সীতাদেৱীক লঙ্কাপতি ৰাৱণৰ পৰা উদ্ধাৰৰ হেতুকে দিব্য বাণেৰে ইতিবাসী ৰামায়ণ মতে সীতাক লঙ্কাপতি ৰাৱণৰ পৰা উদ্ধাৰৰ হেতুকে শ্ৰী ৰামচন্দ্ৰই ৰাৱণ বধৰ সংকল্পত বিজয়ী হোৱাৰ উদ্দেশ্যে শৰৎকালত দেৱী দুৰ্গা পূজা দেবী দুর্গা পূজার আয়োজন করি দশমীর দিন আর সেই কারণে আজির বছরের ভারতের দুর্গতি নাকিনীর বন্দনা আধুনিক ভাত্তিক বিনাশ করে উপহাত্মিক জগাই তোলার প্রতীকী প্রভাব শুভ অশুভ সুর অসুর দ্বন্দ্ব চিরদিনীয়া এই দ্বন্দ্ব পীড়িত অশান্ত মানুহক সাহস প্ৰেৰণা যোগাব পৰাটো এই উৎসৱৰ সাৰ্থকতা দুষ্টক দমন আৰু শান্তক পালন কৰিবৰ বাবে দেৱী দুৰ্গাই ভিন্ন ৰূপত অৱতীৰ্ণ হৈ মহাপৰাক্ৰমী মহিষাসুৰক নিধন কৰি বিশ্ব ব্ৰহ্মাণ্ডত শান্তি প্ৰতিষ্ঠা কৰিছিল অতীতৰ পৰা কল্যাণময়ী দেৱী দুৰ্গাৰ পূজাৰ সৈতে মানুহৰ মাজত আনন্দ উৎসৱ বিৰাজ কৰা দেখা যায় দেৱী দুৰ্গাৰ চৰণত মূৰ দোৱালে মনত অজানিতে এক গভীৰ আধ্যাত্মিক চিন্তাৰ উদয় হয় আৰু সুখ শান্তি মংগল কামনাৰ ভাৱ দেহে মনে বিয়পি পৰে বৰ্তমান ভাৰতবৰ্ষৰ ঠায়ে ঠায়ে আজিৰ পৃথিৱীৰ সকলো স্তৰৰ মানৱতাৰ শৈক্ষিক নৈতিকতাৰ অপেক্ষাৰ হাত ধৰিছে এই সকলো অশুভ শক্তিক বাধা দিবলৈ হলে আমি সকলোৱে মিলি ঐক্যবদ্ধ সংগ্ৰাম কৰিব লাগিব দেৱী দুৰ্গা পূজাৰ মাজেৰে মানুহৰ মানৱতা আৰু মানুহৰ কল্যাণ কামনা কৰিব পাৰোঁ যাতে আমাৰ মনত উদ্ভৱ হোৱা মহিষাৰূপী অশুভ শক্তিবোৰ শুভ চিন্তাৰ প্ৰতীক দেৱী দুৰ্গাই বিনাশ কৰিব পাৰে আহক আমি সকলোৱে মিলি বৰ্তমান সমাজত দেখা দিয়া অশুভ শক্তিবোৰ বিনাশৰ বাবে আত্মবিশ্বাসেৰে সংকল্প লম যাতে সমাজৰ সকলো জনগোষ্ঠী বিভিন্ন ভাষা ধৰ্মৰ শেষ পৰিধি পাৰ হৈ আমাৰ মাজত শান্তি সংগতি ঐক্য স্থাপন কৰিব পাৰে উৎসৱ শংখ উৰুলিয়ে আকৌ এবাৰ আমাৰ বাখৰাৰ চোতাল সকলোৰ ঘৰ আলোড়িত হওক এই শ্ৰী দুৰ্গা দেৱীৰ চৰণত শ্ৰদ্ধা প্ৰাৰ্থনা কৰোঁ দেৱী সৰ্বভূতেষু মাতৃৰূপেণ সংস্থিতা নমস্তস্যৈ নমস্তস্যৈ নমো নমঃ রাবণের প্রতিমূর্তির ব্যারিকেডের ভিতর যাতে কোনো ব্যক্তি সোমাই নাযায় এটা বিনম্র অনুরোধ রাবণের প্রতিমূর্তির ব্যারিকেডের ভিতরলৈ যাতে কোনো
সোমাই নাযায় ব্যক্তি বিশেষসকল যাতে বেৰিকেডৰ ভিতৰত সোমাই নাযায় আৰু কণ ল'ৰা ছোৱালীৰ ওপৰত যাতে অভিভাৱকসকলে বিনম্ৰ যাতে কণ ল'ৰা ছোৱালীসকলৰ ওপৰত নজৰ দিয়ে